नमस्कार आपुनाक स्वागतम आपुनि चाइ आछे सिटी 18 म जयंत माधव गोस्वामी हठात अग्निकुण्डत परिणत हल जोराबाटर 15 माइल विध्वंसी जुईत भस्मीभूत हल 50 कोटिर अधिक टकार सम्पत्ति किन्तु केनेदरे बस्ता प्रस्तुत करा कारखानात संघटित हल ए विध्वंसी अग्निकाण्ड जोराबाटर 15 माइलत विध्वंसी अग्निकाण्ड प्राय 50 কোটির অধিক টকার সম্পত্তি শিব পলিমার নামৰ বস্তা প্রস্তুত কৰা কারখানাত সূত্রপাত হয় জুই জুই লেলি খানকি খাই নিমিষতে ছানি ধৰে উদ্যোগটো নিশা অসম মেঘালয় সীমান্তৰ জোৰাবাটত সংঘটিত এই বিধ্বংসী অগ্নিকাণ্ডত সম্পূৰ্ণৰূপে ভাঙি পৰে কারখানাটোৰ কংক্ৰিটৰ যুৱকলীয় অট্টালিকাটোৰ ভিতৰৰ যন্ত্ৰাংশ জুইত চাহ যায় উদ্যোগটোৰ সকলো সা সম্পত্তি অগ্নিকাণ্ড ইমানে ভয়াবহ আছিল যে আরক্ষীর সহযোগত প্রায় 29 অগ্নি নির্বাপক বাহিনীয়ে উড়ে নিকা জুই নির্বাপনের চেষ্টা চলায়ও শনিবার পুয়াকে জুই নিয়ন্ত্রণ করবলে সক্ষম হয় প্রথম দুখন অগ্নি নির্বাপক বাহিনীর বাহন আহি কিনে জুই নিয়াবলে চেষ্টা করলে তো পানি শেষ হয়ে গেল তার পিছত আর আপনার বেলেগর পর আহিলে গুহাটির পর আহিলে আহি কিনে নুমাবলে চেষ্টা প্রায় 12টা বাজালৈকে জুই লাগিয়ে আসিলে বহুত জুই লাগিয়ে আসিলে ডিজি জেনারেটরটো ব্লাস্ট হৈ গল লাস্ট ট্রান্সফর্মারটো জুই লাগি গল অগ্নিকাণ্ডৰ ফলত মেঘালয় গুৱাহাটী অভিমুখী ৰাষ্ট্ৰীয় ঘাইপথৰ এটা অংশ বন্ধ কৰি দিবলৈ বাধ্য হয় প্ৰশাসনে ফলত দীৰ্ঘ সময় ধৰি প্ৰচণ্ড যানজটৰ সৃষ্টি হয় দাঁতিকাষৰীয়া অঞ্চলৰ বিদ্যুৎ সংযোগো ব্যাহত কৰি দিয়াত এক আতংকময় পৰিৱেশে বিৰাজ কৰে ভয়ংকৰ জুই হোৱাত আমাৰ নিজৰ ফায়াৰ লাইনৰ পৰা আমি এই ব্যৱস্থা কৰিলোঁ কিন্তু ইমান চাফিচিয়েণ্ট নহয় মোটামুটি 26,000 লিটাৰ ইমান পানী আছিলে সেইখিনিতো চাফিচিয়েণ্ট নহয় নোহোৱাৰ পিছত লাষ্টত ফায়াৰ ব্ৰিগেড আহিলে মোটামুটি নলবাৰীৰ পৰাও আহিলে নলবাৰী এৰি মেলি মোটামুটি 45 ফায়াৰ ব্ৰিগেড আহিলে আহি মোটামুটি লাষ্টত কণ্ট্ৰল হ'ল কিছু আমাৰ বিল্ডিঙৰো কিছু ক্ষতিসাধন হৈছে আৰু যোৰাবাটৰ পৰা মৌচুম বৈশ্যৰ সহযোগত বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট হাতীগাঁৱৰ দলবদ্ধ ধৰ্ষণৰ ঘটনাই লৈছে নতুন মোৰ ভুক্তভোগী মহিলাগৰাকীৰ সহকৰ্মীৰ মতে এয়া আছিল এক সম্পূৰ্ণ পৰিকল্পিত ঘটনা পিছে কোন সঁচা কোন মিছা মুক এনকাউণ্টাৰ কৰ অভিযুক্ত ধৰ্ষণকাৰীয়ে কান্দি কান্দি ক'লে কেমেৰাৰ আগত মই 17 বছৰ ল'ৰা ইমানখিনি হেৰি কৰিছে ন মই এনেকে লাগিছে মোক ইনকাম কৰি দিয়ক মই নোৱাৰিম আৰু গম পাইছো মই আপোনালোকৰ হাত ধৰি কৈছো বুধবাৰে হাতীগাঁও নীলকমল পথত সংঘটিত হৈছিল দলবদ্ধ ধৰ্ষণ কাণ্ড বৃহস্পতিবাৰে হাতীগাঁও আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল নাইমুদ্দিন আলী মুকুল ইছলাম আশৰাফুল আমিন আৰু কোম্পানীটোৰ স্বত্বাধিকাৰী ৰফিক আলী এই ঘটনাৰ পিছতেই নিজকে নিৰ্দোষ বুলি দাবী কৰিবলৈ কেমেৰাৰ আগত কান্দি কান্দি ভাষ্য আগবঢ়ালে অভিযুক্ত নাইমুদ্দিন আলীয়ে ইমানখিনি হেৰি কৰিছে ন মই এনেকৈ লাগিছে মোক ইনকাম কৰি দিয়ক মই নোৱাৰিম আৰু গম পাইছো মই আপোনালোকৰ হাত ধৰি কৈছো মই ইমান সৰুতে ইমান ডাঙৰ ভুল কাম কেতিয়াও কৰা নাই গম পাইছে মোৰ লাইফত আৰু ইমান আমাৰ ভৱিষ্যত ষ্টাফ আছে আপোনালোকে সুধি যাব গম পাইছে সি আমাক তাৰমানে একদম ই দুইদিন আহিছে হৈছে মাত্ৰ আহিছে গম পাইছে আমাক কৈছে ৰুমটো যাম কিন্তু সিমান হেল্প কৰিলোঁ ইফালে ভুক্তভোগী মহিলাগৰাকীয়ে যি দলবদ্ধ ধৰ্ষণৰ অভিযোগ তৰিছিল সেই অভিযোগকেই এতিয়া মনে সজা বুলি প্ৰতিপন্ন কৰিবলৈ চেষ্টা চলাইছে অভিযুক্ত ধৰ্ষণকাৰীকেইটাৰ একাংশ সহকৰ্মীয়েও যিহেতু তাই ব্লেম এইটো সম্পূৰ্ণ মিছা কথা তাই নিজে মিলা মিছা হৈ গৈছে গৈ আহি এতিয়া তাই এইটো কৰিছে অভিযুক্ত ধৰ্ষণকাৰীৰ সহকৰ্মীৰ প্ৰশ্ন যদি এনে এক ঘটনা সংঘটিত হৈছিলে তেতিয়াহ'লে মহিলাগৰাকীয়ে কিয় লগে লগে অৱগত কৰোৱা নাছিল অন্যান্য সহকৰ্মীসকলক কিয়নো ঘটনা সংঘটিত হোৱাৰ দিনা নীলকমল পথৰ ঘৰটোৰ পৰা ওলাই অহাৰ পিছতো কৰ্তব্য সম্পাদন কৰি বিয়লি কাৰ্যালয়ৰ পৰা বাকী সহকৰ্মীৰ সৈতে নিয়ম মাফিকেই ওলাই গৈছিল মহিলাগৰাকী তাই আমাকতো একো জনোৱা নাই তাই ক'ত গ'ল আমি গম নাপাওঁ তাৰপিছত আহি কিনা আকৌ ডিউটি কৰিছে ভালছে ডিউটি চিউটি কৰি কিনা তাই আকৌ ঘৰলৈ গৈছে তেতিয়া আমাক একো কোৱা নাই আমাকতো পাৰ্চনেলি আহি কিনা কোনো একো কোৱা নাই এতিয়া অভিযুক্ত ধৰ্ষণকাৰীৰ অন্যান্য সহকৰ্মীসকলেও মানি লৈছে ব্লেকমেইলিং কৰা ধন নোপোৱাৰ বাবেই এই দলবদ্ধ ধৰ্ষণৰ দৰে চাঞ্চল্যকৰ গোচৰ তৰিলে মহিলাগৰাকীয়ে ক'লে এইটো যে মেৰে চে এচা গল্তি নেই হ'গা তাৰমানে ছোৱালীজনী মিছুৱেলি গৈছিলে ল'ৰাবিলাকলৈ আমি কেছটো তেনেকৈ পাইছিলোঁ আৰু এইটো আমি আজি ইমান দিনৰ পৰা কাম কৰি আছোঁ আমাৰ লগত কেতিয়াও এনেকুৱা নিজবিহেভ হোৱা নাই ছাৰহঁতৰ তাই এইটো সম্পূৰ্ণ নিজে প্ৰিপেন কৰি গৈছে যেতিয়া তাই মানে পিছত পইচা চইচা নিমিলিল লাষ্টৰ এইটো ব্লেম দিছে অভিযোগ প্ৰতি অভিযোগৰ মাজতে এতিয়া অধিক ৰহস্যৰ মাজত সোমাই পৰিছে সমগ্ৰ ঘটনা
ইয়ার মাজতে মহিলাগী কর্মরত প্রতিষ্ঠানটির স্বত্বাধিকারী রফিক আলীক আরক্ষী জেল প্রেরণ করার বিপরীতে আন তিনজনক নিজের জিম্মাত সোধা পোছা অব্যাহত রাখিছে। ভাস্কর জ্যোতি হাজরিকার রিপোর্ট, নিউজ 18 অসম নর্থ ইস্ট। কিয় কমা নাই পেট্রোল ডিজেলর দাম, কেতিয়ালৈ নিম্নগামী হব ইন্ধনের মূল্য? আকাশলঙ্গী মূল্যবৃদ্ধিক লৈ কি কলে পেট্রোলিয়াম বিভাগের রাজ্যমন্ত্রী রামেশ্বর তেলিয়ে? রাশিয়া আর ইউক্রেইন যুদ্ধ সমাপ্ত নোহার পর্যন্ত হ্রাস নহয় পেট্রোল ডিজেলর মূল্য। পেট্রোল ডিজেলর বর্ধিত মূল্যই রাজ্য কুঙা করার সময়তে এই মন্তব্য পেট্রোলিয়াম দপ্তরের রাজ্যমন্ত্রী রামেশ্বর তেলির। ইউক্রেইন আর রাশিয়ার ইউদ শেষ হওয়া নাই আর আমিও ভাবো, অন্তর ভাবো যে আমার তেলের দাম কমিব লাগে, কিন্তু আপনার নিজেই চিন্তা করো ভারতবর্ষের আশেপাশে দেশবিলাক কিন্তু তেলের দাম বহুত বাড়িছে। আপনি আজি ভুটান তেল তো আমার তেল, আমার তেলেরে চলি আছে। আজি যদি চা হয় নেপালত, নেপালত আমার তেলেরপাই চলি আছে, কিন্তু যদি আপনি চায় শ্রীলঙ্কাত আমার তেলেরপাই চলি আছে, কিন্তু এটা 350 টাকার তেল হয়ে গেছে, কারণ ইন্ডিয়ান অয়েলের তার তেল ডিপো আছে। সেই কারণে আমি ভাবো যে তেলের দাম কমিব লাগে। ভারতবর্ষে দেশত প্রয়োজন হওয়া তেলের মাত্র 23% তেলহে উৎপাদন করে। ইয়ার পরিত্রাণ পাবলে মোদী সরকারে দেশত 7টা ইথানল প্রজেক্ট স্থাপন করার পরিকল্পনার কথা প্রকাশ করার ইয়ারে এটা প্রজেক্ট উজনি তিনিচুকিয়াত স্থাপন করা হব বলে জানিবলে দিয়ে পেট্রোলিয়াম রাজ্যমন্ত্রী রামেশ্বর তেলিয়ে। আমি ইথানলের উপর যথেষ্ট কাম করেছি, ইথানল 7টা প্রজেক্ট ইতিমধ্যে হব, তার একটা তিনচুকিয়াত হব, ইতিমধ্যে এগ্রিমেন্ট হয়ে গেছে। সরকার ফল মাটি যোগান ধরা হব, ব্যাংকর যদি লোন আছে লোনটু কম সুদত দিয়া হব, আমি ইলেকট্রিসিটির ব্যবস্থা করি, পানির ব্যবস্থা করি এই 7টা প্রজেক্ট, কারণ সোনকালে ইথানল প্রজেক্ট করব, কারণ ইতিমধ্যে মুখ্যমন্ত্রী হিমন্ত শর্মা ডাঙরিয়ায় গুরুত্ব দিছে। নুমলীগড় রিফাইনেরিত বাঁহরপরা ইথানল উলিয়াব, কারণ ইতিমধ্যে যদি বম্বু বেস যে ইথানল প্রজেক্ট এই খুব দ্রুতগতির কাম আমি আরম্ভ করছো। নাহরগটিয়া উৎপল সলিহা, নিউজ 18 অসম নর্থ ইস্ট। রুষ্ট প্রকৃতি, শুক্রবারে নিশা উজনি নামনিত বরদৈশিলায় চলালে তাণ্ডব ধ্বংসলীলা। মাজনিশা অহা প্রচণ্ড ধুমুহাই জোকারি গল বিভিন্ন অঞ্চল, কেইবাট পরিয়াল গৃহহারা হওয়ার লগতে ঠায়ে ঠায়ে হল বিস্তর ক্ষতি সাধন। শুক্রবারে নিশা পুনের প্রকৃতিয়ে ললে সংহারী রূপ, প্রচণ্ড ধুমুহাই তছনছ করিলে বহু পরিয়ালের বাসগৃহ। রাজ্যের ভিন্ন প্রান্তত নিশা অহা ধুমুহাত ক্ষতিগ্রস্ত হয় রাজহুয়া সা সম্পত্তিও। বহু ঠাইত পথর উপর গছ উভালি পড়ার ফলত বন্ধ হয়ে পড়ে যোগাযোগ ব্যবস্থা, ব্যাহত হয়ে পড়ে বিদ্যুৎ যোগান ব্যবস্থাও। এয়া মাজুলীর দৃশ্য। জুরবিল কাঠনিয়াটি, বরগুড়ি, রাঁধনিচুক আর একটং ঘুরামরা গাঁত ধুমুহায় ক্ষতিগ্রস্ত করে দুখন প্রাথমিক বিদ্যালয়ের বহু পরিয়ালের বাসগৃহ। এয়া মুসলপুরের বাক্সা নলবাড়ী সীমান্তর দৃশ্য। দুইখন জেলার সীমান্তবর্তী কদমতল, বরমা, দীঘেলি, রণাকুচি, বরভাগজারি আখরকে ধরে কেবা ঠাইতো বহু পরিয়ালের বাসগৃহ, শিক্ষানুষ্ঠান, স্বাস্থ্যকেন্দ্র ভাঙি চুরমার করে ধুমুহাই। ধুমুহাত কেবাখনো বিয়ার রভা ভাঙি পড়ার কদমতলত গছ পড়ি এখন দরার বাহনও ক্ষতিগ্রস্ত হয়। নলবাড়ির পানীগাঁও, পকুয়া, বালিকরিয়া, ঘগ্রাপাড়া, সামতা, সন্ধেলি আদি অঞ্চলতো বহু লোকের বাসগৃহর তিনপাত উড়ুয়াই নিয়ে প্রচণ্ড ধুমুহাই। পাতশালার কালজিরা, পূব মাউজিপাড়া, পিপলা, পুখা, কেতেকিবাড়ি, পুঠিমারি, শিঙিমারি আদি অঞ্চলতো বিস্তর ক্ষতি সাধন করে ধুমুহাই। ব্যুরো রিপোর্ট, নিউজ 18 অসম নর্থ ইস্ট। নির্বাচন গল এতিয়া অপেক্ষা ফলাফলক লৈ, কিন্তু নির্বাচনের অশিলা লৈ নিজ কর্তব্য পালনত গাফিলতি পৌর কর্মীর। কেবাদিনও ধরে আবর্জনা পরিষ্কার নকরার ফলত দুর্গন্ধময় পরিবেশের সৃষ্টি হয়েছে মহানগরীর বিভিন্ন স্থানত। নির্বাচনত ব্যস্ত বিষয়া, জাবরত পুত গেছে গুয়াহাটী, কর্তব্যত গাফিলতি পৌর কর্মীর।
মহানগর ঠায়ে ঠায়ে কদৈচ্য পরিবেশ অস্বাস্থ্যকর পুতি গন্ধময় পরিবেশ এদিন দুদিন নহয় প্রায় পনেরো দিন ধরে গুয়াহাটী পৌর নিগমের কর্মীদের নিষ্কাশন করা নাই লেতেরা পেলনীয়া আবর্জনা। এই দৃশ্য হয়েছে ভেটাপাড়ার। কেবল ভেটাপাড়াতে নহয় গুয়াহাটী মহানগরীর বিভিন্ন প্রান্তত এটা দেখা পাওয়া গৈছে এই দৃশ্য। জাবর নিষ্কাশন সময়ত নকরার বাবে এতিয়া মহানগরীর ঠায়ে ঠায়ে এনে আবর্জনাময় পুতি গন্ধময় পরিবেশ দেখা পাওয়া গৈছে। তাৰমানে বহুত গোন্ধ ওলাই ৰাস্তাটি মানুহে আপডাউন কৰিব নোৱাৰে, সিহঁতে খালি ইলেকশ্যনৰ নামতে বিজি হৈ আছে, এইবিলাক কাণ খান নাই মানুহবিলাকৰ। ইমান যে অস্বাস্থ্যকৰ পৰিৱেশ, আমাৰ এইফালে সৰু সৰু ল'ৰা ছোৱালীবিলাকো অহা যোৱা কৰে, আহিয়ে সন্মুখতে ডাষ্টবিনটো এনেকৈ দেখি পেলাই ইমান বেয়া লাগে, পৰিৱেশটো ইমান অস্বাস্থ্যকৰ হৈ গৈছে। আজি পোন্ধৰ বিশ দিনৰ ওপৰত এই যাবখিনি এনেকৈ পৰিছে, ৰাস্তা কিনাৰত যাব আৰু মানুহ অহা যোৱা কৰোঁতে পোৱা গোন্ধ, তাত থাকিব নোৱাৰে মানুহ। এফালে কৃত্রিম বান আৰু আনফালে আবর্জনায় সৃষ্টি করা পুতি গন্ধময় পরিবেশ। আনকি সাংসদ কুইন উজায়ও গুয়াহাটী পৌর নিগমের আয়ুক্তক ফোন করে ব্যক্তিগতভাবে এই প্রশ্ন করবলগা হল যে কি কারণত গুয়াহাটী মহানগরীত এনে পুতি গন্ধময় আবর্জনাময় পরিবেশের সৃষ্টি হয়েছে। লাচিত নগর গলিত একদম মাটি উঠাই থাকে জানা, আর এই যাবখিনি নির্দিষ্ট সময়ত গুয়াহাটী পৌর নিগমক কর আদায় দিয়ার পাছতো কিয় কামত হেমাহি, নিজৰ দায়িত্ব পালন হেমাহি কৰিছে গুৱাহাটী পৌৰ নিগমে, সেয়া প্ৰশ্ন এতিয়া গুৱাহাটী মহানগৰবাসীৰ। নিগমৰ গোটেই গুৱাহাটীখন চাফা নিকা হ'ব লাগে কৈ থাকিলে নহ'ব, ইয়াত চকু কাৰ্য কমুনিকা সেইটো কৰি দেখাব লাগিব, সোনকালে মানে এইখিনি চাফা কৰি মানে স্বাস্থ্যকৰ পৰিৱেশ কৰিব লাগে আৰু, মোৰ সেইটোৱে আহ্বান। মৌচুমী শৰ্মা বৰুৱা ৰিপৰ্ট, নিউজ এটেন অসম, নৰ্থ ইষ্ট। সংগীতানুষ্ঠান চলি থকার মাজতেই বাহিরত কেইবাগৰাকী মহিলার রণচন্দী রূপ। মহিলা কেইগৰাকীৰ রণচন্দী রূপক শান্ত কৰিব পৰা নাই অনুষ্ঠানত কর্তব্যরত আরক্ষীও। কোর ঘটনা এয়া চাওঁ আহক। এফালে নীল আকাশৰ গান চলিছে, আনফালে চলিছে চুলিয়া চুলি। দুগৰাকী মহিলাই কাজিয়া কৰিছে, চুলিয়া চুলি, মৰামৰি, টনাটনি। কাজিয়া ভাঙিবলৈ আৰক্ষীৰ জোৱান এজনো আছে, পিছে তেওঁ আঁতৰৰ পৰাই দুয়োগৰাকী মহিলাকে কৈছে এৰি দিয়ক এৰি দিয়ক। নিশাৰ কথা গণ্ডগোল ল'ৰাইহে কৰে, সেয়ে ৰাতিখন মহিলা আৰক্ষী নাই, পিছে দুই মহিলাৰ কাজিয়াক লৈ অসহায় হৈ পৰিছে আৰক্ষী। কেৱল সেয়াই নে, কাজিয়া আৰু আছে, আছে যুৱতীৰ ৰাউণ্ড কিক। এই সমগ্ৰ ঘটনা গোলাঘাটৰ। শুকুৰবাৰে নিশা গোলাঘাটৰ সমন্বয় খেলপথাৰত নীল আকাশৰ সংগীতানুষ্ঠান চলি আছিল। নীল আকাশৰ গানৰ তালে তালে ক'ব নোৱাৰা হৈ নাচিছিল একাংশই। প্ৰেক্ষাগৃহৰ দৰ্শকৰ মাজতে নৃত্য চলিছিল, কেইজনমানেতো চোলা খুলি নাচিছে, দৰ্শকৰ সঁহাৰি পাই ৰং চৰিছে নীল আকাশৰো। নীল আকাশৰ গীতৰ তালৰ সমান্তৰালভাৱে সংগীতানুষ্ঠানৰ বাহিৰত দুগৰাকী মহিলাৰ ৰণচন্দী মূৰ্তি। কিবা কথাক লৈ দুয়োগৰাকীয়ে কাজিয়া লাগিছে, চুলিয়া চুলি লাগিছে, মৰামৰি কৰিছে। কেৱল সেয়াই নহয়, সংগীতানুষ্ঠানৰ পৰা ঘৰলৈ যোৱাৰ পথতো আন এখন যুদ্ধ। তাতো এগৰাকী যুৱতীৰে আন এগৰাকীৰ কাজিয়া। এই কাজিয়াবোৰনো কিয় লাগিল সেয়া জনা নগ'ল, পিছে কাৰোবাৰ কাৰোবাৰ মোবাইল কেমেৰাত বন্দী হৈ ৰ'ল দবৰা দবৰি, কাজিয়া, ৰাউণ্ড কিক। গোলাঘাটৰ পৰা ইউনিচেল ৰিপৰ্ট, নিউজ 18 অসম, নৰ্থ ইষ্ট। এইবাৰ হনি ট্ৰেপিঙত নামিছে অসম জাতীয় পৰিষদৰ নেতা। হনি ট্ৰেপিঙৰ জৰিয়তে 500,000 টকা দাবী কৰি আৰক্ষীৰ জালত পৰিল জাতীয় পৰিষদৰ এজন নেতা। কিন্তু ক'ত এই ঘটনা? তিতা
বৰাবৰত এবাৰ হানি টেপিংৰ জৰিয়তে ধন দাবী কৰি গ্ৰেপ্তাৰ হ'ল অসম জাতীয় পৰিষদৰ নেতা। তিতাবৰ প্ৰেছ ক্লাবৰ সভাপতিক 5 লাখ টকা দাবী কৰি 1 লাখ টকা নিবলৈ আহোঁতে আৰক্ষীয়ে হাতে লুটে ধৰি আটক কৰিলে অসম জাতীয় পৰিষদৰ তিতাবৰ সমিতিৰ নেতা আমান হুছেইন। অভিযোগ অনুসৰি যোৱা 16 তাৰিখৰ পৰা এগৰাকী মহিলাক ফেচবুকৰ মেছেঞ্জাৰৰ যোগেদি তিতাবৰ প্ৰেছ ক্লাবৰ সভাপতি বিমান শইকীয়াই কিছু আপত্তিজনক অশ্লীল মেছেজ দিয়া বুলি দাবী কৰি আমান হুছেইন নামৰ লোকজনে বিমান শইকীয়াক ফোন কৰি 5 লাখ টকা দিবলৈ দাবী কৰে। সেই অনুসৰি আগতীয়াকৈ বিমান শইকীয়াই আৰক্ষীৰ লগত যোগাযোগ কৰি শুকুৰবাৰে সন্ধিয়া 1 লাখ টকা আগধন হিচাপে দিবলৈ আহোঁতে হাতে লুটে ধৰি তিতাবৰ চাৰিআলিৰ পৰা গ্ৰেপ্তাৰ কৰে আমান হুছেইন নামৰ লোকজনৰ লগতে তেওঁৰ এগৰাকী সহযোগীক। অৱশ্যে নিশা পলমকৈ সহযোগীগৰাকীক সাক্ষীৰূপে ৰাখি তেওঁ প্ৰত্যক্ষভাৱে জড়িত নোহোৱাৰ বাবে যাবলৈ দিয়া হয়। বিমান শইকীয়াই সাংবাদিকক জানিবলৈ দিয়া অনুসৰি মহিলাগৰাকীৰ সৈতে বিমান শইকীয়াই মাথো কেৱল লিখা মেলাৰ বিশেষ তথ্যৰ বাবেহে যোগাযোগ কৰিছিল আৰু সেই মেছেজৰ সুযোগ লৈ আমান হুছেইন নামৰ লোকজনে বিমান শইকীয়াক জনমানসত সেৱা প্ৰতিপন্ন কৰি দিম, ফেচবুকত সকলো মেছেজ এৰি দিম আদি ভাবুকি প্ৰদান কৰি 5 লাখ টকা দাবী কৰিছিল। বিভিন্ন ধৰণৰ লেখা মেলা কৰি থাকোঁ, সেইবিলাক ক্ষেত্ৰত তিতাবৰত ভাড়াঘৰত বা হোটেলত কিবাকিবি অপৰাধমূলক কাম হয় নেকি তেনেকুৱাও অনুসন্ধান কৰিছিলোঁ। সেই সময়ত মহিলাগৰাকীৰ লগত কথা পাতিছিলোঁ কিন্তু মই কোনো অসৎ কাৰ্য একো কৰা নাছিলোঁ। কিন্তু সেই ক্ষেত্ৰতে মোবাইল মানে ফেচবুক মেছেঞ্জাৰত কেইটামান মেছেজ পায়, হঠাতে এই আমান হুছেইন নামৰ যিজন মানুহ তেওঁ মোক টেলিফোনযোগে ভাবুকি দিছে, ধমকি দিছে, ভাবুকি দিছে বিভিন্ন ধৰণৰ। গতিকে ভাবুকি দি পেলাই মোক শেষত মাতি আনি এদিন ব্যক্তিগতভাৱে লগ কৰি কৈছে 5 লাখ টকা দিব লাগিব, নহ'লে আপোনাৰ সকলোবিলাক মানে ইমেজ নষ্ট কৰি দিম। ইফালে অভিযুক্ত আমান হুছেইনৰ মতে বিমান শইকীয়াই কৰা অভিযোগ একেবাৰে মিছা। বিমান শইকীয়াই মহিলাগৰাকীক প্ৰতিদিনে অশ্লীল মেছেজ প্ৰেৰণ কৰিছিল। মহিলাগৰাকীয়ে উপায়বিহীন হৈ আমান হুছেইনক এই কথা জনাইছিল আৰু আমান হুছেইনে ফোন যোগে বিমান শইকীয়াক দাবী ধমকি দিয়াত সমগ্ৰ বিষয়টো বিমান শইকীয়াই মীমাংসা কৰিবলৈ অনুৰোধ জনায় আৰু লগতে তাৰ বিনিময়ত তেওঁ 4 লাখ টকা দিম বুলি অফাৰ দিয়ে। তেওঁ মানে মেছেজবিলাক ইমান বেয়ালৈ গুচি গ'লগৈ, এই মানুহজনীক মানে একচুৱেলি ছেক্সুৱেল হেৰাছমেণ্ট কৰাৰ নিচিনা হ'ল। মেছেজখিনি মই পালোঁ, মই পাই পেলাই গোটেইখিনি স্ক্ৰীনশ্বট মাৰিলোঁ, মাৰি পেলাই মই কি কৰিলোঁ বিমান দাক ফোন কৰিলোঁ, বিমান দা আপোনাক আমি ইমান শ্ৰদ্ধা কৰোঁ, ইমান ভক্তি কৰোঁ, আপুনি এনেকুৱা এজন মানুহ হৈ পেলাই এইটো কাম কিয় কৰিছে? তেতিয়া বিমান দাই ক'লে যে আমান মই তোমাৰ লগত কাইলৈ কথা পাতিম। এতিয়া কাইলৈ পিছদিনা আহিলে কথা পাতিলে, মোক কৈছে যে আমান তুমি মোক বচোৱা, মই মৰি থাকিম আৰু মই লাগিলে যি লাগে তাকে দিম, মই তোমাৰ ভৰি হাতে ধৰিছোঁ মোক গচোৱা। মই ক'লোঁ যে মোক একো দিব নালাগে, আপুনি যদি কিবা দিব বিচাৰিছে পইচাকে দি দিয়ক, ছোৱালীজনী লোকৰ ঘৰত কাম কৰি খাইছে, গিৰিয়েক নাই, তাই কিবা এটা কৰি খাব এনেকৈ বুলি ক'লোঁ। কিন্তু অফাৰ তেখেতে দিছিলে পইচাৰ অফাৰটো, তাৰপিছত তেওঁ গৈ পেলাই এতিয়া মই শুনিছোঁ তেখেতে কৈছে যে মই পইচাৰ ডিমাণ্ড দিছোঁ বুলি। ইফালে সমগ্ৰ ঘটনা সন্দৰ্ভত এই অভিযোগ প্ৰতি অভিযোগ কিমান সত্য তাৰ বাবে আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে। তিতাবৰৰ পৰা অনমোল যাদৱৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। ইফালে 10 দিনৰ পিছতো সন্ধান নাই GMCHৰ পৰা চুৰি হোৱা কণমানি শিশুটিৰ। আনকি এই পৰ্যন্ত আৰক্ষীয়ে উদ্ধাৰ কৰিব পৰা নাই শিশু অপহৰণকাৰী মহিলাগৰাকীৰ পৰিচয় আৰু তাৰ মাজতেই আৰক্ষীয়ে ৰাজহুৱা কৰিলে অপহৰণকাৰীৰ ফটোগ্ৰাফ। 10 দিন পাৰ হৈ গ'ল, সুমুত্ৰ নোলাল এইগৰাকী ৰহস্যময়ী মহিলাৰ। যোৱা 13 এপ্ৰিলত কাহিলি পুৱা 5:00 পৰা 6 বজাৰ ভিতৰত GMCHৰ ভিতৰত থকা পিতৃ মাতৃৰ বুকুৰ পৰা চিকিৎসাধীন শিশু এটিলৈ অন্তৰ্ধান হৈ গৈছিল এইগৰাকী মহিলা। GMCHৰ 12টা CC কেমেৰাত বিভিন্ন এংগলত বন্দী হৈছে অপহৃত শিশুৰ সৈতে মহিলাগৰাকীৰ গতিবিধি। কিন্তু তাৰ পিছতো 10 দিনে মহিলাগৰাকীৰ পৰিচয় কিবা সুমুত্ৰ নোলাল। আৰক্ষীয়ে খবৰ উলিয়াব নোৱাৰি ৰাজহুৱা কৰিছে অপহৃত মহিলাগৰাকীৰ ফটোগ্ৰাফ। অৱশ্যে এই ফটো বহু পৰিমাণে ধূসৰ, মুখত মাস্ক পিন্ধা বাবেও চিনাক্তকৰণত আহিছে জটিলতা। GMCH কৰ্তৃপক্ষৰ মতে GMCHৰ ডেণ্টেল কলেজৰ দিশেৰে ওলাই গৈছিল এইগৰাকী মহিলা।
ইয়ার পিছতে ই রিক্সাত উঠি বীরুবাড়ীত নামিছিল মহিলাগৰাকী। কিন্তু তাৰ পিছত উলুৱা নাই মহিলাগৰাকীৰ কোনো তথ্য। ভাস্কৰ জ্যোতি হাজৰিকাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। খবৰৰ ধাৰা আমি অব্যাহত ৰাখিম। সময় হ'ল চিটি 18ত এটি চমু বাণিজ্যিক বিৰতিৰ। মই ব্যৱহাৰ কৰোঁ আৰু চিটি 18ত এই মুহূৰ্তত আমি আপোনাক জনাওঁ এটা বিগ ৰাজনৈতিক ব্ৰেকিং। ৰিপুণ বৰাক অসম টিএমচিৰ ৰাজ্যিক সভাপতি নিযুক্তি। AITCৰ অধ্যক্ষা মমতা বেনাৰ্জীয়ে দিলে নিযুক্তি। মমতাৰ এক নিৰ্দেশযোগে টিএমচিৰ অসম শাখাৰ ৰদ বদল কৰা হৈছে। এক প্ৰেছ বিবৃতিযোগে এই বিষয়ে জনাইছে ৰাষ্ট্ৰীয় সাধাৰণ সম্পাদক অভিষেক বেনাৰ্জীয়ে। এই মুহূৰ্তৰ বিগ পলিটিকেল ব্ৰেকিং আমি জনাইছোঁ। ৰিপুণ বৰাক অসম টিএমচিৰ ৰাজ্যিক সভাপতি নিযুক্তি দিয়া হৈছে। অল ইণ্ডিয়া তৃণমূল কংগ্ৰেছৰ অধ্যক্ষা মমতা বেনাৰ্জীয়ে দিলে নিযুক্তি। মমতাৰ এক নিৰ্দেশযোগে টিএমচিৰ অসম শাখাৰ ৰদ বদল কৰা হৈছে। এক প্ৰেছ বিবৃতিযোগে এই বিষয়ে জনাইছে ৰাষ্ট্ৰীয় সাধাৰণ সম্পাদক অভিষেক বেনাৰ্জীয়ে। ইতিমধ্যে কংগ্ৰেছ ত্যাগ কৰি টিএমচিত যোগদান কৰিছে প্ৰাক্তন সাংসদ ৰিপুণ বৰাই, আৰু তাৰ পিছতে এক গুৰু দায়িত্ব অৰ্পণ কৰা হৈছে ৰিপুণ বৰাৰ ওপৰত। টিএমচিৰ অসম ৰাজ্যিক সভাপতিৰ নিযুক্তি অৰ্পণ কৰা হৈছে ৰিপুণ বৰাক। আমি ফোন লাইনত সংযুক্ত হৈছোঁ আমাৰ ছিনিয়ৰ এছ'চিয়েট এডিটৰ নিলয় ভট্টাচাৰ্যৰ সৈতে। নিলয়, ইতিমধ্যে কংগ্ৰেছ ত্যাগ কৰি টিএমচিত যোগদান কৰিছে প্ৰাক্তন সাংসদ ৰিপুণ বৰাই, আৰু তাৰ পিছতেই এই গধুৰ দায়িত্ব অৰ্পণ কৰা হৈছে। গতিকে ৰিপুণ বৰাৰ কেনেকুৱা ধৰণৰ লাভালাভ হ'ব টিএমচিত যোগদানেৰে, এই বিষয়ে ইতিমধ্যে আমি চৰ্চা কৰিছোঁ। এই মুহূৰ্তৰ এই খবৰ আপোনাৰ পৰা সবিশেষ জানিব বিচাৰিম। হয় জয়ন্ত, এয়া প্ৰত্যাশিত আছিলে, মানে আশা কৰা হৈছিলে যে ৰিপুণ বৰাকে এই পদবী দিয়া হ'ব। আজি অভিষেক বেনাৰ্জী তৃণমূল কংগ্ৰেছৰ ৰাষ্ট্ৰীয় সাধাৰণ সম্পাদক, তেখেতে এখন প্ৰেছ ৰিলিজ বা এখন বিজ্ঞপ্তি দিছে য'ত কোৱা হৈছে যে মমতা বেনাৰ্জীয়ে তেখেতে অসমত মানে মানুহৰ আশা প্ৰত্যাশা অনুভৱ কৰিব পাৰিছে, আৰু সেই গতিকে ভাবিছে যে ৰিপুণ বৰাই এই মানুহৰ মনত যি ভাৱ আছে বা যি পলিটিকেল এটা ভেকুৱাম আছে বা এটা ঠাই আছে, সেই ঠাইটো টিএমচিয়ে পূৰণ কৰিব পাৰিব আৰু ৰিপুণ বৰা ডাঙৰীয়াই এইটো তেখেতে জাষ্টিচ কৰিব পাৰিব। তো সেই গতিকে আজি এখন চিঠি মৰ্মে তেখেতক ৰিপুণ বৰা ডাঙৰীয়াক যি টিএমচিৰ অসমৰ প্ৰেচিডেণ্ট হিচাপে নিযুক্তি দিয়া হৈছে। আৰু এয়া কিন্তু নতুন নহয়, কাৰণ আমি যেতিয়া প্ৰথমে নিউজটো ব্ৰেক কৰিছিলো যে ৰিপুণ বৰাই তৃণমূল কংগ্ৰেছলৈ যাব, আৰু তেতিয়া আমি কৈছিলো যে ৰিপুণ বৰাই তাৰ আগতেই জিলা ভিত্তিক প্ৰত্যেকখন জিলাতেই তেখেতে কংগ্ৰেছৰ বহু লোকক যোগাযোগ কৰিছিলে। তেখেতসকলক কৈছিলে যে যি জিলা ভিত্তিক প্ৰভাৰীবোৰ বা দায়িত্ব সেইসকল লোকক দিব, মাতি চাব কৈছিলে আৰু অফিচৰ কাৰণে ঠাই চাব বিচাৰিছিলে, গুৱাহাটীতো অফিচৰ বাবে ঠাই বিচৰা হৈছিলে। এইখিনি কিন্তু ৰিপুণ বৰাই আনুষ্ঠানিকভাৱে তৃণমূল কংগ্ৰেছৰ যোগদান দিয়াৰ আগৰে কথা। তাৰপিছত আমি আৰু এটা কৈছিলো যে হয়তো পৰৱৰ্তী কালত ৰিপুণ বৰা ডাঙৰীয়াক পশ্চিমবংগৰ পৰা ৰাজ্যসভাৰ সাংসদো নিযুক্তি দিয়া হ'ব পাৰে, সেইটো আমি এতিয়াও স্পষ্ট হোৱা নাই। কিন্তু হয় যিটো আমি কৈ আহিছিলো ইমান দিনে যে তেখেতক অসমৰ তৃণমূলৰ সভাপতি হিচাপে নিযুক্তি দিয়া হ'ব। ৰিপুণ বৰা ডাঙৰীয়াই কলিকতাত গৈ তেখেতে কংগ্ৰেছৰ পৰা ৰেজিগনেশ্যন দি কলিকতাত 18 এপ্ৰিলত কলিকতাত অভিষেক বেনাৰ্জীৰ উপস্থিতিত সপত্নী আৰু পুত্ৰৰ সৈতে তৃণমূলত যোগদান দিছিলে। আটাৰবোৰ পৰৱৰ্তী কালত মমতা বেনাৰ্জীৰ লগত তেখেতৰ মিটিঙো হৈছে, তাৰপিছত প্ৰেছ কনফাৰেঞ্চ দিছিলে। প্ৰেছ কনফাৰেঞ্চ তেখেতে বহু কথাই কৈছিলে, দলৰ কথা কৈছিলে, দলৰ আভ্যন্তৰীণ কথা কৈছিলে, ৰাজনৈতিক প্ৰতিবেশৰ কথা কৈছিলে, তেখেত কেনেকুৱাকে ভিক্টিমাইজ হৈছে সেয়া কথা কৈছিলে আৰু তেখেতৰ ফিউচাৰ পৰিকল্পনা কথা কৈছিলে। তো সেই সেইখিনি যিখিনি তেখেতে কৈছিলে, যিখিনি তেখেতে ভাবি থৈছে, আৰু সেইখিনি আজি হয়তো এই তৃণমূল কংগ্ৰেছৰ প্ৰেচিডেণ্ট হিচাপে তেখেতক অসম প্ৰদেশৰ সভাপতি হিচাপে নিযুক্তি দিয়াৰ পিছত সেইখিনি কেতিয়া পৰ্যায়ক্ৰমে তেখেতে ফলপ্ৰসূ কৰিব। কিন্তু নিলয়, যিহেতু পৰিকল্পনাৰ কথা আপুনি আমাক জনাইছে, আৰু শেহতীয়াকৈ কলকাতাত নৱতম টিএমচিৰ সাংসদ সুস্মিতা দেৱে কৈছে যে মমতা দিদিয়ে কাম কৰা মানুহক ভাল পায় আৰু তেওঁক পুৰস্কৃত কৰে, আৰু তাৰে এয়া প্ৰথমটো ইংগিত সভাপতিৰ দায়িত্ব অৰ্পণ কৰা হ'ল। লগতে আপুনি সম্ভাৱনাৰ কথাও কৈছে, পশ্চিমবংগৰ পৰা ৰাজ্যসভাৰ সাংসদ হ'ব পাৰে ৰিপুণ বৰা, এক সম্ভাৱনা। সমান্তৰালকৈ আমি অসমৰ প্ৰেক্ষাপট যদি চাওঁ, APCCৰ সভাপতি হিচাপে ব্যৰ্থ হ'ল ৰিপুণ বৰা, আৰু তাৰ পিছতে টিএমচিৰ এই সভাপতিৰ দায়িত্ব তেওঁক অৰ্পণ কৰা হ'ল। আমি যদি চাওঁ অসমৰ প্ৰেক্ষাপট, 2011 চনত হাজোত পোনপ্ৰথমবাৰৰ বাবে টিএমচিৰ এগৰাকী প্ৰাৰ্থী দীপেন পাঠক তেওঁ জয়ী হৈছিল। গতিকে বৰ্তমানৰ যি প্ৰেক্ষাপট, বিজেপিৰ আগ্ৰাসী ৰূপ, তেনেস্থলত টিএমচিক কিমান শক্তিশালী কৰাত সফল হ'ব ৰিপুণ বৰা?
কংগ্রেছ এৰি যেতিয়া ৰিপুণ বৰা কলকাতালৈ গৈছিল 18 এপ্ৰিলত যেতিয়া তৃণমূল কংগ্ৰেছ যোগদান দিছিল তেতিয়া কিন্তু কংগ্ৰেছৰ বহুত শীৰ্ষ নেতাই আৰু যুৱ কংগ্ৰেছৰ নেত্ৰী অংকিতা দত্তই স্পষ্টভাৱে কৈছিল যে ৰিপুণ বৰা যোৱাৰ বাবে কংগ্ৰেছৰ কোনো ক্ষতি হোৱা নাই বৰঞ্চ লাভ হৈছিল আৰু হয়তো ৰিপুণ বৰাই আজি কংগ্ৰেছৰ যি এক পৰ্যায়ত গৈ কংগ্ৰেছ পাইছে যে তাৰ বহুভাগ দায়ী ৰিপুণ বৰা নিজেই কিন্তু সমান্তৰালভাৱে ৰকিবুল হুছেইন ডাঙৰীয়াই তেখেতে নগাঁৱত এখন সংবাদমেলত কৈছিল যে ৰিপুণ বৰা দলৰ বাবে খুব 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 এচেঞ্চিয়েল আছিল আৰু তেখেতে দলৰ বাবে বহু কাম কৰিছিল দলৰ উন্নতিৰ বাবে কাম কৰিছিল আৰু ৰিপুণ বৰা যোৱা দলৰ ক্ষতি হৈছে তো এটা এটা দুমত আছে কংগ্ৰেছৰ মাজত যে ৰিপুণ বৰা কংগ্ৰেছত থকা আৰু নথকাৰ ফলত কংগ্ৰেছৰ আজিৰ দিনত কি হ'ব পাৰে কিন্তু সেই আপুনি যেনেকৈ উল্লেখ কৰিছে যে তেখেতে নিৰ্বাচন হাৰি তাৰপিছত গৈ ৰাজ্যসভাত তেখেতে কংগ্ৰেছৰ টিকেটত গৈ ৰাজ্যসভা সাংসদ হৈছিল কিন্তু এতিয়া তেখেতৰ মানে টি এম চি বা তৃণমূল কংগ্ৰেছৰ সভাপতি হৈ টি এম চি বা অসমৰ মানুহৰ কিবা লাভ হ'ব নে নাই এতিয়া কথাটো হ'ল ৰিপুণ বৰা খুব অভিজ্ঞ ৰিপুণ বৰাৰ অভিজ্ঞতা আছে ৰিপুণ বৰাই এসময়ত এই তৃণমূল কংগ্ৰেছ আৰু এ আই ইউ ডি এফৰ যি গ্ৰেণ্ড এলায়েন্স বা এই ৰাজ্যসভাৰ হ'ব সময়তো যি এলায়েন্সৰ চেষ্টা আছিল তেখেতে সেয়া অব্যাহত ৰাখিছিল এতিয়া হয়তো এই যদি টি এম চি লৈ তেখেত যেতিয়া টি এম চিৰ যি সভাপতি নিযুক্তি হৈছে তেখেতৰ তো সেই তাৰ পিছত আপুনি যদি চাই যে অসমত এইবাৰ যদি আমি এই মিউনিচিপেল কৰ্পৰেশ্যন ইলেকশ্যনত দেখো চাওঁ যে তেতিয়াহ'লে আমি দেখিব পাইছো যে আপ যদিও খুব শক্তিশালী নহয় কিন্তু এটা এটা ভিজিবল প্ৰেজেন্স আপে তাত ৰাইজক উপলব্ধি কৰাইছে ডেফিনেটলি অল্টাৰনেট ফৰ্চ যিহেতু কংগ্ৰেছ নষ্টাত হৈ গৈছে কংগ্ৰেছৰ কোনো ইয়াত কোনো অস্তিত্বই নাইকিয়া হৈ গৈছে কংগ্ৰেছৰ নেতাসকল কোৱা হৈছে যে আগন্তুক 23 এপ্ৰিলত হয়তো কংগ্ৰেছৰ 3 দিগ্গজ নেতা পৱন সিং ঘাটোৱাৰ অজিত সিং আৰু ভূমিষ ডাঙৰীয়াই হয়তো কংগ্ৰেছ এৰিব পাৰে চ' তেনেকুৱা পৰ্যায়ত এটা অল্টাৰনেটিভ মানুহৰ ওচৰত লাগে এতিয়া অল্টাৰনেটিভ যেতিয়া মই কওঁ যেতিয়া টি এম চিক যদি আমি অল্টাৰনেটিভ হিচাপে লওঁ চ' হয়তো অসমৰ খিলঞ্জীয়া অসমীয়াই বা অসমত আছো বা অগপক ভাল পোৱা অসমীয়া বা বিজেপিক ভাল পোৱা অসমীয়া হয়তো নিশ্চয় সেয়া পৰৱৰ্তী সময়ত নিশ্চয় লক্ষণীয় হ'ব নীলয় ভট্টাচাৰ্য নিশ্চয় ৰিপুণ বৰাৰ নেতৃত্বত টি এম চিৰ উত্থান কেনেদৰে হয় তাৰ বাবে অপেক্ষা কৰিব লাগিব আৰু এই দিশটোৰ প্ৰতি সকলোৰে দৃষ্টি থাকিব ধন্যবাদ নীলয় এই মুহূৰ্তত আপোনাক চিটি 18ৰ পৰৱৰ্তী অংশলৈ যোৱাৰ পূৰ্বে পুনৰ সময় হ'ল আন এটি চমু বাণিজ্যিক বিৰতিৰ মই ব্যৱহাৰ কৰোঁ আটাইতকৈ সবল আৰু